পশ্চিমবঙ্গত এতিয়া বহুতো শিশু আক্রান্ত হৈছে শ্বাস প্রশ্বাসজনিত রোগত বহুতকে ভর্তি করবলগিয়া হৈছে চিকিৎসালয়ত এয়া সাধারণভাবে যি জ্বর কাহ পানি লগা হয় শিশুসমূহৰ প্রায় 32% এনে রোগীর মাজতে পোৱা গৈছে যে তেওঁলোক এডেনোভাইরাসৰ দ্বারা আক্রান্ত এডেনোভাইরাসটো কি সেয়া আমি আপোনালোকক জনাম যিকোনো ফ্লুর দরে সিমটমস হব পাৰে জ্বর হব পাৰে কাহ সর্দি হব পাৰে ব্রঙ্কাইটিস হব পাৰে বা নিমোনিয়া পর্যন্ত হব পাৰে কেতিয়াবা পেটর বিষ অনুভব কৰিব পাৰে ইয়াৰ পৰা কেনেকৈ বাছি থাকিব শিশুটিক সঘনাই আপুনি হাত ধব পাৰে বা তেনেকুৱা কোনোবা যদি আক্রান্ত হৈ আছে তেওঁলোকৰ পৰা আঁতৰাই ৰাখক শিশুটিক ভাল হাইজিন মেইনটেইন কৰি আপুনি এই ৰোগৰ পৰা আপুনি হয়তো বাছি থাকিব পাৰে নিজকে যদি আপোনাৰ তেনেকুৱা চিমটমছ দেখা দিছে আপোনাৰ দেহত বা আপোনাৰ শিশুটিৰ দেহত তেনেহ'লে আন কাৰোবাৰ সংস্পৰ্শলৈ নাহিও এই ৰোগবিধ বিয়পাৰ পৰা আপুনি ৰক্ষা কৰিব পাৰে